A very good morning to each and every one of you. This is Mili here. I hope everyone is doing good during these pandemic days. Now I'm ready with my new grammar chapter. And I hope this would help you a lot. And let's start the lesson. hikim, do the confusing determiners each and every way? Each and every way. বহুত প্ৰব্লেম বা বহুত ষ্টুডেণ্ট মই দেখিছোঁ গতিকে আজি সেইকাৰণে মই ইটছ আৰু এভৰি দুয়োটা কেনেকৈ ব্যৱহাৰ কৰিব পাৰোঁ দুয়োটাৰ অৰ্থ কি কি ধৰণে ব্যৱহাৰ কৰিব পাৰোঁ সেই বিষয়ে আপোনালোকক কিছু কথা জনাম আশা কৰোঁ আপোনালোক উপকৃত হ'ব গতিকে ইটছ মানুহক প্ৰত্যেক এভৰি মানুহক প্ৰত্যেক অসমীয়া গতিকে দুইটাকে ব্যৱহাৰ কৰাৰ দিশবিলাক বেলেগ বেলেগ উই উইল হেভ টু ইউজ দেম ডিফাৰেণ্টলি দে আৰ ন ইণ্টাৰচেঞ্জেবল চ' ডেট ইজ দ্য ৰিজন আই উইল হেভ টু টেল ইউ অল ইম্পৰ্টেণ্ট পইণ্টছ অফ ইউজিং ইটচ এণ্ড এভৰি চ' লেট মি ষ্টাৰ্ট ৰাইট নাও এতিয়া ধৰক মই এটা উদাহৰণ এটা ল'ম এইজন এজন মানুহ ধৰিলোঁ এইজন এজন মানুহ আৰু এইজন এজন মানুহ প্ৰত্যেক শব্দটো অসমীয়াত ব্যৱহাৰ কৰিবলৈ দুজনতকৈ অধিক হ'বই লাগিব আপোনালোকে সেইটো জানি প্ৰত্যেক কেতিয়া আমি ব্যৱহাৰ কৰিব পাৰোঁ যেতিয়া দুজনতকৈ বেছি হয় বা দুটাতকৈ কিবা এটা বস্তু বেছি হয় তেতিয়া আমি প্ৰত্যেক শব্দটো ব্যৱহাৰ কৰিব পাৰোঁ ইয়াত মই চাৰিজন মানুহ লৈছোঁ এই চাৰিজন মানুহ এতিয়া ধৰোঁ আমি যদি ঈ শব্দটো কওঁ প্ৰত্যেকেই প্ৰত্যেকে ই শব্দটো যদি আমি কওঁ এই চাৰিজন মানুহ ইণ্ডিভিজুৱেলী পৃথকে পৃথকে আমি কৈছোঁ ছেপেৰেটলি প্ৰত্যেকেই পৃথক পৃথকে পৃথকে আমি কৈছোঁ ইয়াত আমি ক'ব পাৰোঁ ইণ্ডিভিজুৱেলী ইণ্ডিভিজুৱেলী মানে এজন এজনকৈ যদি আমি এভৰিটো ইউজ কৰোঁ ইয়াত চাৰিজনমান আকৌ ল'ম এভৰি ইয়াত পৃথকে পৃথকে নহয় কালেক্টিভলি গোটেইখিনি কালেক্টিভলি কালেক্টিভলি আটাইকেইজন একেলগে ইয়াত কিন্তু পৃথকে পৃথকে ধৰা হওক লেটমি লেটমি টেল ইউ এ চিটুৱেশ্যন তোমাৰ এটা অনুষ্ঠান আছিলে তোমাৰ বাৰ্থডে চেৰেমনি ধৰি লোৱা তোমাৰ বাৰ্থডে' চেৰেমনী আছিলে তোমাৰ চাৰিজন বন্ধু আছে যদি চাৰিজন বন্ধুক তুমি এজন এজনকৈ গৈ মাত মাতা তেতিয়া ইটচ হ'ব ইটছ ফ্ৰেণ্ডছ ৰাইট যদি চাৰিজন বন্ধু একেলগে ক'ৰবাত খেলি আছিলে আৰু খেলি থাকোঁতে বা কিবা এটা কাম কৰি আছিলে কৰি থাকোঁতে চাৰিজন বন্ধুকে গোটেইখিনিকে তুমি বা আপুনি যে ক'লা মোৰ বাৰ্থডে' চেলিব্ৰেশ্যনলৈ আহিবা গতিকে চাৰিজনক একেলগে কোৱা হ'ল প্ৰত্যেককে কোৱা হ'ল গতিকে কালেক্টিভলি যেতিয়া যদি কওঁ আমি তেতিয়া এভৰি ব্যৱহাৰ কৰোঁ আৰু যেতিয়া ইণ্ডিভিজুৱেলি ব্যক্তিগতভাৱে এজন এজনকৈ ছেপাৰেটলি যদি আমি কওঁ তেতিয়া আমি ইটছ ব্যৱহাৰ কৰোঁ গতিকে বহুত ইম্পৰ্টেণ্ট পইণ্ট গতিকে আমি ভালকৈ বুজি পাব লাগিব আশা কৰোঁ আপোনালোকে পইণ্টটো ধুনীয়াকৈ বুজি পাইছে গতিকে মই আপোনালোকক অলৰেডি ক'লোঁৱেই ইটছ বা এভৰি ইয়াৰ অসমীয়া অৰ্থটো হৈছে প্ৰত্যেক প্ৰত্যেক অসমীয়াত আমাৰ এটা শব্দ আছে সেইটো হৈছে প্ৰত্যেক গতিকে দুয়োটাকেটো আমি একেলগে ব্যৱহাৰ কৰিব নোৱাৰোঁ দুয়োটাকে ব্যৱহাৰ কৰা দিশবিলাক বেলেগ বেলেগ অলপ আগতে আপোনালোকক মই ক'লোৱেই এতিয়া মই কি ক'ব বিচাৰিছোঁ আপোনালোকে চাই লওক ডেফিনেশ্যন দুটা দিম আগতে মই ডেফিনেশ্যনটো দিয়া নাছিলোঁ এতিয়া মই ডেফিনেশ্যনটো দিম এতিয়া ধৰক ই চে দুটা বা তাতকৈ বেছিৰ মাজৰ প্ৰত্যেককে বুজায় দুটা বা তাতকৈ বেছিৰ মাজৰ প্ৰত্যেককে বুজাই ইটছে ইয়াত মই এটা উদাহৰণ লৈছোঁ ইটচ বয় গট এ প্ৰাইজ প্ৰত্যেকজন ল'ৰাই এটা পুৰস্কাৰ পাইছিল গতিকে ইয়াত ইয়াত এই চেণ্টেঞ্চটোত দুটা ল'ৰাৰ কথাও কোৱা হ'ব পাৰে দুটা ল'ৰাৰ কথাও কথাও কোৱা হ'ব পাৰে কোৱা হ'ব পাৰে আপোনালোকে বুজি পাইছে ইটছ বয় গট এ প্ৰাইজ ইয়াত দুটা ল'ৰাৰ কথাও কোৱা হ'ব পাৰে বা দুটাতকৈ বেছিও হ'ব পাৰে কিন্তু এভৰিয়ে দুটাতকৈ দুটাতকৈ মাজৰ প্ৰত্যেককে বুজায় ইয়াত চব এভৰি বয় গট এ প্ৰাইজ ইয়াত নিশ্চয় দুটাতকৈ বেছি ল'ৰাৰ বিষয়ে কোৱা হৈছে দুটাতকৈ বেছি হ'বই দুটাকৈ বেছি হ'বই ইয়াত কিন্তু ওপৰটো চেণ্টেঞ্চত ইটচ যেতিয়া ব্যৱহাৰ কৰিছিলোঁ ইটছ বয় গট এ প্ৰাইজ এই চেণ্টেঞ্চটোত দুটা ল'ৰাৰ কথাও কোৱা হ'ব পাৰে বা বেছিও হ'ব পাৰে কিন্তু এভৰি আমি যেতিয়া ব্যৱহাৰ কৰোঁ তাত দুটাতকৈ বেছি হ'বই নিশ্চয় দুটাতকৈ বেছি ল'ৰাই প্ৰাইজটো পাইছিলে গতিকে এই ডেফিনেশ্যন দুটা এনেকৈ দিলে আপোনালোকে প্ৰব্লেম পায় বুলিয়েই মই আগৰ কথাবিলাক কৈ লৈছিলোঁ গতিকে আশা কৰোঁ এই কথাখিনি আপোনালোকে মনোযোগ দি শুনিব লাগিব আৰু মনত ৰাখিব লাগিব ইচ্ছ আৰু এভৰিিৰ যিটো ষ্ট্ৰাকচাৰেলি ইংৰাজী লেংগুৱেজত আমি চাওঁ ক'ত কি হয় কি নহয় সেই বিষয়ে আমি এতিয়া শিকিম গতিকে সেইটো বহুত ইম্পৰ্টেণ্ট এইচ এছ এল চি এক্সামিনেশ্যনত ইয়াত কমন এৰাৰ্চৰ ইয়াৰ কুৱেশ্যন আহে আৰু ডিটাৰ্মিনাৰ ফিল কৰিবলৈ এইচ আৰু এভৰি আহে এইচ এছ এল চি এক্সামিনেশ্যনত গতিকে মই গোটেইখিনি লাইন এতিয়া ফ'কাছ কৰিম দ্য ফাৰ্ষ্ট পইণ্ট হে উই হেভ ইজ ডেট ইটচ্ছ আৰু এভৰি ছিংগুলাৰ কাউণ্টেবুল নাউনৰ সতেহে ব্যৱহাৰ হয় এতিয়া মই ক'ম কি ক'ব বিচাৰিছোঁ এইটছ মেম্বাৰ ৱাজ প্ৰেজেণ্ট এই চেণ্টেঞ্চটোত আমি যদি চাওঁ এইটছৰ পিছত কি আছে মেম্বাৰ শব্দটো আছে মেম্বাৰ মানে সদস্য গতিকে সদস্যটো হৈছে নাউন এই নাউনটো কাউণ্টেবুল নাউন সদস্যৰ সংখ্যা আমি হিচাপ কৰিব পাৰোঁ আৰু কোনটো ফৰ্মত আছে ছিংগুলাৰ ফৰ্মত আছে ছিংগুলাৰ মানে একো পচনত আছে বহু বচনত নাই গতিকে ইটছ আৰু এভৰি থকাৰ পিছত এভৰি ওৱা আছে ইটচ আৰু এভৰি থকাৰ পিছত তাৰ পিছৰটো পিছৰটো ৱৰ্ড ছিংগুলাৰ কাউণ্টেবল নাউন হ'ব লাগিব গতিকে সেইটো আছিলে আমাৰ ফাৰ্ষ্ট পইণ্টটো আকৌ এবাৰ কৈছোঁ ইচ্ছ আৰু এভৰি থকাৰ পিছৰ যিটো ৱৰ্ড যিটো নাউন সেইটো ছিংগুলাৰ কাউণ্টেবল হ'ব লাগিব ছিংগুলাৰ ৰূপত থাকিব লাগিব এক বচনত থাকিব লাগিব আৰু হিচাপ কৰিব পৰা যিবিলাক বস্তু আমি হিচাপ কৰিব পাৰোঁ তেনেকুৱা হ'ব লাগিব সেইটো আছিলে আমাৰ ফাৰ্ষ্ট পইণ্টো গতিকে ছেকেণ্ড পইণ্টটো হ'ল ইটছ অফ দ্য এভৰি ওৱান অফ দ্য আদিৰ সৈতে প্লুৰেল নাউন বা প্ৰণাউন ব্যৱহাৰ হয় সেইটো বহুত ইম্পৰ্টেণ্ট গতিকে মই আগতে কৈছিলোঁ ইটচ আৰু এভৰি পিছত যিটো নাউন থাকিব সেইটো ছিংগুলাৰ কাউণ্টেবল হ'ব লাগিব গতিকে এতিয়া কৈছোঁ ইটছ অফ দ্য এভৰি ওৱান অফ দ্য সেইবিলাক যদি থাকে ইটছ বা এভৰি পিছত তেতিয়া আকৌ যিটো নাউন বা প্ৰনাউন থাকিব সেইটো প্লোৰেল ফৰ্মত থাকিব লাগিব এতিয়া চাওক ইটচ অফ দ্য ই ইয়াত আছে থকাৰ কাৰণে ইয়াত বইচ যিটো নাউন আছে এই নাউনটো প্লোৰেল ফৰ্মত আছে ইয়াত চক এভৰি ওৱান অফ আছে ইয়াৰ পিছত যিটো আছে ডেম এই প্ৰণাউনটো প্লোৰেল ফৰ্মত আছে আৰু এইবিলাক প্লোৰেল ফৰ্মত থকাৰ কাৰণে ইয়াৰ যিবিলাক ভি ভাৱ এই ভিভআবিলাকো প্লুৰেল ফৰ্মৰ ভিভআেই আমি ব্যৱহাৰ কৰিব লগাত পৰিছোঁ গতিকে এই দুটা ষ্ট্ৰাকচাৰ আমাৰ বহুত ইম্পৰ্টেণ্ট লগতে আপোনালোকক আৰু এটা কথা কৈ থওঁ যে আমি ইটচ আৰু ইটছ আৰু এভৰি এই দুয়োটাৰ আগত এই দুইটাৰ আগত আমি আৰ্টিকল ব্যৱহাৰ কৰিব নোৱাৰোঁ টি এইচ ই বহুতে ব্যৱহাৰ কৰা মই দেখিছোঁ সেইকাৰণে কৈছোঁ দ্য ইটছ দ্য এভৰি তেনেকৈ কোৱা শুনিছোঁ কিন্তু সেইটো আমি ব্যৱহাৰ কৰিব নোৱাৰোঁ গতিকে ইটছ আৰু এভৰিৰ আগত আৰ্টিকল ব্যৱহাৰ নহয় সেই কথাটো আপোনালোকে মনোযোগ দি আপোনালোকে মনত ৰাখিব ঠিকে আছে আটাইখিনি পইণ্ট আপোনালোকে বুজি পাইছে বুলি আশা ৰাখিছোঁ মেক অট ব্লেচিবল